ৰাইজ মই আহিছিলোঁ মানে এনেই ওলাই আহিছিলোঁ আৰু তাৰপিছত আমাৰ ঘৰৰ মানে এটা সন্ধানহীন হৈ আছিলে চত চক ইয়াতে আহি কঠীয়া তুলি আছেহি পোতে বোলে চা নে কিমান কামিয়াল মানে আপোনালোকক যদি এনেকুৱা মানে ছোৱালী লাগে আপোনালোকে মানে বাই তেনেহ'লে কণ্টেক্ট কৰিব মানে দিছে নাই বালাইক মানে আৰু কৈছো নহয় বালাইক এক্সপাৰ্ট কি ক'ম আৰু চবতে এক্সপাৰ্ট খালী পঢ়াত অকণমান দুৰ্বল আৰু হয় হিন্দীত কৈছে মানে সেইটো অকণমান খেলি মেল লাগি যায় ন উমফালে আমাৰ পিতাশ্ৰী আছে কঠিয়াৰ তলিত আমাৰ এয়া মানে বোকা পথাৰৰ পৰা মানে বোকা ভূ ৰুই মানে ঘৰলৈ যোৱাই নাই আৰু যোনে নে কিনিব নোৱাৰে সেইটো কাৰণে আপোনালোকে এইটো মানে আপোনালোকৰ অকাদৰ বাহিৰত মানে মই ডাইৰেক্ট কৈ দিছো অকাদৰ বাহিৰত এইবোৰ এইবোৰ ইয়াত নাপায় মানে এইবোৰ অলপ বাহিৰৰ পৰা আনিব লাগে আৰু বাকী মাছে কি বাঢ়ি বাঢ়ি ভাষা মাৰিছে ঠিক নাই আৰু মানে ৰাইজ আমাৰ গোটেই পৰিয়ালটো ইয়াতে পথাৰতে আছো আমাৰ এগৰাকীহে ঘৰত আছে একদম মানে একদম কি কম মানে আপোনালোকে আম্বানী দাহঁতৰ ঘৰৰ ফালৰ মানে আমাৰ তাইৰ মানে একদম জোকা চোকা আমাৰ পৰিয়ালটো আছো নাই ইয়াত অ ধন জনী নাইছো অ ধন নাই সেইটোৱে কৈছো ধন অকণমান ষ্টেণ্ডাৰ্ড না তাইৰ বুকান মই ভৰি হাত গা চা ধুই আহিছোঁ বোকা নামাৰিবি তাৰপিছত এয়া আমাৰ ইয়াত খানা চানা হৈ আছে এটা ভিডিঅ' দিলোঁ মানে আপোনালোকৰ মাজলৈ আগবঢ়াম বুলি ভাবিলোঁ মানে তই আবেলি এতিয়া ধুনীয়া এটা পৰিৱেশ চাওক চাৰি কাষটো একদম সেউজীয়া সেউজীয়া মাজত মই বগা হৈ আছোঁ অঁ কাষখন টপৰ তপৰ মাতিছে তাৰপিছত আৰু এতিয়া পৰিৱেশ এনেকুৱাই আৰু গাত বোকা তলত সেউজীয়া তই এনেকৈ আৰু এতিয়া গাঁৱলীয়া মানুহ এনেকৈ থাকিব লাগিব আৰু বাকী পৰিৱেশটো চাওক কেনেকুৱা ধুনীয়া দেখিছে আমাৰ কুকুৰো আহি গৈছে ইয়াত মানে আৰু আমাৰ মানে দ মাটি শেষেই হ'ল দ মাটি কি হৈছে পানীটো কমি গৈছে যে বৰষুণটো খোৱা নাই দিয়া দ মাটি ৰুই শেষেই হৈছে বাম মাটি কৰ্কৰ দি আছে একদম যে এওৰা খুটি ভৰিব লাগিব এতিয়া বাকী ভিডিঅ'টো চাই কেনেকুৱাবলৈ জনাব আমাৰ আমাৰ এইবোৰ মানে কি কয় আৰু অ কাৰণে অকণ হেভি মানে আমি ফাইভ ষ্টাৰ হোটেলৰ ভিডিঅ' দিব নোৱাৰো সেইটো কাৰণে গাঁৱৰ পৰিৱেশৰ ভিডিঅ' দিছো আৰু মানে বাকী ৰাইজ ভিডিঅ'টো এৰিছো গোন্ধাইছে পাৰ গোটেই শুকান মানুহ আৰু হেৰি এইটো কি মানুহৰ গাও গোন্ধাইছে ইয়াত বা